নমস্কাৰ স্বাগতম জনাইছো দুপৰ হিৰ নামৰ ষ্টুডিঅত মস্মিতা আৰম্ভণি এটা গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটী এম্বুলেন্সত মাছ মাংসৰ বজাৰ এম্বুলেন্সত বিক্ৰী কৰা হৈছে পাচলি মাছ মাংস দিশপুৰ হস্পিটেলৰ সমীপতে ঘটনাটি সংঘটিত হৈছে লকডাউনৰ মাজতে এম্বুলেন্স কৰ্মীৰ দুষ্কাৰ্য দিশপুৰ আৰক্ষীয়ে ইতিমধ্যে এম্বুলেন্সখন জব্দ কৰিছে আৰক্ষী অহাৰ উমান পাই পলাল ব্যৱসায়ী আৰু লকডাউন উলংঘা কৰি এম্বুলেন্সত চোৰাংভাৱে বিক্ৰী কৰিছিল পাচলি আৰু মাছ মাংস আমি দেখুৱাইছো এয়া গুৱাহাটীত এম্বুলেন্সত মাছ মাংসৰ বজাৰ শাক পাচলি বজাৰ য'ত দেখিবলৈ পোৱা গৈছে বস্তাত ভৰাই তেওঁলোকে পাচলি বিক্ৰী কৰিছে দিশপুৰ হস্পিটেলৰ সমীপতে ঘটনা সংঘটিত হৈছে লকডাউনৰ মাজতে এম্বুলেন্স কৰ্মীৰ এই দুষ্কাৰ্য ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে এম্বুলেন্সখন আৰু বস্তাৰ ভিতৰত এয়া পাচলি জব্দ কৰা হৈছে লকডাউন উলংঘা কৰি ব্যৱসায়ীয়ে এনেদৰে এম্বুলেন্সত চলাই আহিছে চোৰাংভাৱে পাচলি আৰু মাংস বিক্ৰী আৰু ইতিমধ্যে ঘটনাস্থলীত দিশপুৰ আৰক্ষী উপস্থিত হৈ এম্বুলেন্সখন জব্দ কৰিছে সমগ্ৰ গুৱাহাটী মহানগৰীতে ইতিমধ্যে লকডাউন অব্যাহত আছে চৈধ্যদিনীয়া লকডাউন আৰু কঠোৰভাৱে এইবাৰ লকডাউন পালন কৰা হৈছে কিন্তু তাৰ মাজতে একাংশ এম্বুলেন্স চালকৰ দুষ্কাৰ্য দেখিবলৈ পোৱা গৈছে নিউজ ইটিনত এক্সক্লুচিভ দৃশ্যাংশ আমি দেখুৱাইছোঁ য'ত এম্বুলেন্সৰ ভিতৰত মাছ মাংস আৰু লগতে পাচলি দেখিবলৈ পোৱা গৈছে যি সময়ত কোভিড ৰোগী নিবৰ বাবে এম্বুলেন্সৰ হাহাকাৰ হৈছে সেই সময়তে এম্বুলেন্স চালকৰ ইয়াৰ দুষ্কাৰ্য য'ত ইতিমধ্যে পাচলি বিক্ৰী কৰিছে একাংশ লোকৰ এয়া দুষ্কাৰ্য আমি দেখুৱাম আপোনালোকক য'ত দিশপুৰ হস্পিটেলৰ নিচেই সমীপতে এখন এম্বুলেন্সত হয়তো কোনে ভাবিব যে এম্বুলেন্সখনত আছে ৰোগী কিন্তু আচলতে সেয়া নহয় বাহিৰৰ পৰা দেখিবলৈ এখন এম্বুলেন্স ভিতৰত কিন্তু ইয়াৰ এখন বজাৰ বহিছে মাছ মাংসৰ লগতে পাচলিৰ য'ত বস্তাৰ ভিতৰত তেওঁলোকে পাচলি ভৰাই আনিছে আৰু মহানগৰবাসীক বিক্ৰী কৰাৰ উদ্দেশ্যে লৈ আহিছে এনেদৰে মাছ মাংসৰ পাচলি য'ত কঠোৰভাৱে ইতিমধ্যে বলবৎ হৈ আছে গুৱাহাটী মহানগৰীত লকডাউন তাৰ মাজতে কিন্তু এম্বুলেন্সত এনেদৰে বজাৰ পাতিছে একাংশ সাধু চক্ৰই য'ত এয়া এক বস্তা নেমু টেঙা জব্দ কৰিছে আৰক্ষীয়ে লগতে বিভিন্ন ধৰণৰ শাক পাচলি লৈ আহিছিল এই এম্বুলেন্স চালকে তাৰপিছতে ঘটনাস্থলীত ইতিমধ্যে দিশপুৰ আৰক্ষী উপস্থিত হৈ এম্বুলেন্সখন জব্দ কৰিছে কিন্তু আৰক্ষীৰ অহাৰ উমান পাই এম্বুলেন্সখন তাতে পলায়ন কৰিছে ব্যৱসায়ীয়ে আৰু ইতিমধ্যে এম্বুলেন্সখন আৰক্ষীয়ে জব্দ কৰিছে হয় গোপনেভাৱে খবৰ পোৱা গৈছিল যে এখন এম্বুলেঞ্চৰ ভিতৰত কিছুমান মাছ মাংস চব্জি কিবা বিক্ৰী কৰি ৰখা বুলি খবৰ পাইছিলোঁ আৰু এতিয়া আমি আহিলোঁ পাৰ্টিলৈ আহিলোঁ আৰু দেখোঁ যে আমি আমাক দেখি ইতিমধ্যে মানুহবিলাক পলাইছে কিন্তু এম্বুলেঞ্চৰ ভিতৰত চব্জি তব্জি কিছুমান পোৱা গৈছে এতিয়া এম্বুলেঞ্চৰ ভিতৰত খাদ্য সামগ্ৰী এনেধৰণে বিক্ৰী কৰিছে তেওঁলোকৰ অপৰাধটো কেনেধৰণৰ ডেফিনেটলি তেওঁলোকে ধৰি লওক এইটো স্প্ৰেড কৰি আছে গতিকে যিহেতু লকডাউন চলি আছে লকডাউনত তেওঁলোকে তেনেকুৱা কোনো ধৰণৰ বস্তু বিক্ৰী কৰিব নোৱাৰিব তেতিয়া এম্বুলেঞ্চৰ ভিতৰত গতিকে এইটো আমি এতিয়া চেজ কৰি লৈ যাম আমি বিহিত লকডাউন ইতিমধ্যে উলংঘা কৰিছে গতিকে কঠোৰ শাস্তি বিহা হ'ব ইতিমধ্যে আৰক্ষীয়ে এই কথা ব্যক্ত কৰিছে য'ত এম্বুলেন্সখন ইতিমধ্যে জব্দ কৰা হৈছে আৰু একাংশ মহানগৰবাসী ওলাই আহিছিল এনেধৰণৰ মাছ মাংস ক্ৰয় কৰিবলৈ সেইটো অতিকৈ দুৰ্ভাগ্যজনক যি সময়ছোৱাত আজি চতুৰ্থদিন গুৱাহাটী মহানগৰীত লকডাউনৰ তাৰ মাজতে দেখিবলৈ পোৱা গৈছে যে এম্বুলেন্সত এনেদৰে লৈ অনা হৈছিল পাচলি আৰু মাছ মাংস কিন্তু লকডাউন উলংঘা কৰি এনেদৰে একাংশ মহানগৰবাসী ওলাই আহিছিলে কিন্তু ঘটনাস্থলীত আৰক্ষী উপস্থিত হোৱাৰ লগে লগে সকলোৱে পলায়ন কৰিছে বুলি জানিবলৈ দিছে আৰক্ষীগৰাকীয়ে লগতে যি এম্বুলেন্সখনৰ গৰাকী আছিল বা যোনে চালক আছিল তেওঁক ইতিমধ্যে অনুসন্ধান আৰম্ভ কৰিছে তদন্ত আৰম্ভ কৰিব আৰক্ষীয়ে নিশ্চয়কৈ শাস্তি বিহা হ'ব ইতিমধ্যে আমি জনাওঁ যে সোমবাৰৰ পৰা অব্যাহত আছে সমগ্ৰ গুৱাহাটী মহানগৰীতে চৈধ্যদিনীয়া লকডাউন সোমবাৰ মঙলবাৰ দুটা দিনত ইতিমধ্যে 200ৰো অধিক বাহন জব্দ কৰা হৈছিল বিনা অনুমতি তেওঁলোকে প্ৰৱেশ কৰিছিল আৰু তাৰে গইনালৈ এতিয়া দেখিবলৈ পোৱা গৈছে যে আন এক চক্ৰ এনেদৰে এম্বুলেন্সত য'ত আচলতে সাধাৰণ লোকৰ দৃষ্টিত এয়া এম্বুলেন্স বা আৰক্ষীয়ে হয়তো সততে চেক নকৰিব এম্বুলেন্সখন আৰু তাৰে সুবিধা লৈছিল একাংশ এয়া ব্যৱসায়ীয়ে যিসকলে ইতিমধ্যে এম্বুলেন্সৰ ভিতৰত এনেদৰে শাক পাচলি মাছ মাংস ভৰাই বিক্ৰী কৰি আহিছিল দিশপুৰ হস্পিটেলৰ কাষতেই আৰু ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ এম্বুলেন্সখন জব্দ কৰিছে কিন্তু ঘটনাস্থলীৰ পৰা ইতিমধ্যে চালকে পলায়ন কৰিছে মই উপস্থিত আছোঁ গণেশগুৰিত আৰু গণেশগুৰিৰ এয়া হৈছে দিশপুৰ হস্পিটেলত সোমোৱা এয়া হৈছে পথ আৰু এই এখন এম্বুলেন্স ইয়াত দেখিছে আৰু এম্বুলেন্সখনৰ ভিতৰত কি আছে সেয়া দেখিলেহে আপোনালোকৰ চকু কপালত উঠিব এম্বুলেন্সখনৰ ভিতৰত কোনো ৰোগী নাই এম্বুলেন্সখনৰ ভিতৰত কোনো
কৰোনা আক্ৰান্ত হোৱা মানুহ নাই। এম্বুলেন্সখনৰ ভিতৰত ৰখা হৈছে বিভিন্ন খাদ্য সামগ্ৰী, শাক পাচলি, আৰু ইয়াৰ পৰা ৰাতিপুৱাৰ ভাগৰ পৰা ইয়াৰ একাংশ ইয়াত ব্যৱসায় কৰি আছিল, ব্যৱসায় চলাই আছিল। ইয়াত দেখিছে যে ভাত, কেৰেলা সকলো ইয়াত বস্তু আছে, আৰু আৰক্ষী আহি এতিয়া আহি পোৱাৰ লগে লগে সকলো ইয়াৰ পৰা ছত্ৰভংগ দিছে। আৰু দিছপুৰ আৰক্ষীয়ে খবৰ পোৱা মাত্ৰকে তেওঁলোকে আহি ইয়াত উপস্থিত হৈছেহি। আৰু এয়া মই দৃশ্য দেখুৱাইছো যে বিভিন্ন ধৰণৰ পাচলি ইয়াত ৰাখি থোৱা হৈছে, আৰু যেতিয়া আৰক্ষীৰ উমান পোৱাৰ লগে লগে ইয়াৰ পৰা পলাই পত্ৰং দিছে ব্যৱসায়ীসকলে। আৰু আনফালে মই দেখুৱাইছো এটা নেমুৰ এটা বস্তা এটা ইয়াত দেখিবলৈ পোৱা গৈছে, নেমুৰ বস্তাটো এনেধৰণে এৰি পলায়ন কৰা দেখিবলৈ পোৱা গৈছে। গতিকে আৰক্ষীৰ ভাষ্য ল'ম, গতিকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব, কাৰণ আজি চতুৰ্থটো দিন গুৱাহাটী মহানগৰীৰ লকডাউনত, আৰু লকডাউনৰ মাজতে গুৱাহাটীৰ গণেশগুৰিত এই একাংশ এনেধৰণে এম্বুলেন্সৰ ভিতৰত তাকো তেওঁলোকে পাচলি খাদ্য সামগ্ৰী আনিছিল, আনি এতিয়া এনেধৰণে বিক্ৰী কৰি থকা অৱস্থাতে খবৰ পোৱা মাত্ৰকে দিছপুৰ আৰক্ষীয়ে আহি উপস্থিত হৈছে। গতিকে সবিশেষ আমি জানিম যে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। এতিয়া আৰক্ষীয়ে বিচাৰি চলাথ কৰিছে যে ক'ত আছে, ক'ত তেওঁলোকে পলাইছে, ব্যৱসায়ীসকল ক'ত গৈছে, কেনেধৰণে আপোনালোকে খবৰটো পালে? এ চি পি হিমাংশু দাস ডাঙৰীয়া আমাৰ সৈতে আছে, হয়। গোপনীয়ভাৱে খবৰ পোৱা গৈছিল যে এখন এম্বুলেঞ্চৰ ভিতৰত কিছুমান মাছ মাংস চব্জি কিবা বিক্ৰী কৰি ৰখা বুলি খবৰ পাইছিলোঁ। আৰু এতিয়া আমি আহিলোঁ, পাৰ্টিলৈ আহিলোঁ, আৰু দেখোঁ যে আমি আমাক দেখি ইতিমধ্যে মানুহবিলাক পলাইছে, কিন্তু এম্বুলেঞ্চৰ ভিতৰত চব্জি তব্জি কিছুমান পোৱা গৈছে। এতিয়া এম্বুলেঞ্চৰ ভিতৰত খাদ্য সামগ্ৰী এনেধৰণে বিক্ৰী কৰিছে, তেওঁলোকৰ অপৰাধটো কেনেধৰণৰ? ডেফিনেটলি তেওঁলোকে ধৰি লওক এইটো স্প্ৰেড কৰি আছে, গতিকে যিহেতু লকডাউন চলি আছে, লকডাউনত তেওঁলোকে তেনেকুৱা কোনো ধৰণৰ বস্তু বিক্ৰী কৰিব নোৱাৰিব তেতিয়া এম্বুলেঞ্চৰ ভিতৰত। গতিকে এইটো আমি এতিয়া চিজ কৰি লৈ যাম, চিজ কৰি লৈ যাম আমি বিহিত অৱস্থাটো। এম্বুলেঞ্চখনো চিজ কৰিব, আৰু এম্বুলেঞ্চখন যিটো যিখন হস্পিটেলৰ হয় তেওঁলোকৰ ওপৰতো বিশেষ ব্যৱস্থা আৰক্ষীয়ে গ্ৰহণ কৰিব, কাৰণ গুৱাহাটী মহানগৰীৰ আজি লকডাউনৰ চতুৰ্থটো দিন, আৰু চতুৰ্থ দিনা ইতিমধ্যে চাৰিওপিনে সকলো দোকান পোহাৰ বন্ধ, কিন্তু তাৰ মাজতে এখন এম্বুলেঞ্চত এনেধৰণে খাদ্য সামগ্ৰী মজুত কৰি বিক্ৰী কৰি থকাৰ খবৰ পোৱা মাত্ৰকে দিছপুৰ আৰক্ষী আহি এই ঘটনাস্থলীত উপস্থিত হৈছে, আৰু ইয়াৰ পৰা এতিয়া এম্বুলেঞ্চখনসহ এই সামগ্ৰী সকলো জব্দ কৰা হ'ব, খাদ্য সামগ্ৰী সকলো জব্দ কৰি আৰক্ষীয়ে লৈ যাব। আৰু কৈছে যে লকডাউনৰ মাজত এনেধৰণে, মই নাম্বাৰটো কৈ দিছোঁ, AS01JC8718, এই নম্বৰৰ এম্বুলেঞ্চ এখন পোৱা গৈছে, আৰু এম্বুলেঞ্চখন কাৰ হয় সকলোখিনি তদন্ত কৰাৰ পিছত আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব, কিন্তু ঘটনাস্থলীত কাকো গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম আৰক্ষী নহ'ল। সকলো আৰক্ষীৰ অহাৰ উমান পোৱাৰ লগে লগে সকলোৱে পলাই পত্ৰং দিছে। এতিয়া ভাৰতত ভয়ংকৰভাৱে বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা, 6 লাখৰ ঘৰ অতিক্ৰম কৰিছে কৰোনা আক্ৰান্তৰ সংখ্যাই, 6,04,641 জন কৰোনাত আক্ৰান্ত হৈছে। বৰ্তমানলৈ কৰোনাই প্ৰাণ কাঢ়িলে 17,834 জনৰ, বিগত 24 ঘণ্টাতে 434 জন লোকৰ মৃত্যু হৈছে, এদিনত 19,148 জন লোক আক্ৰান্ত হৈছে কৰোনাত। নিপুণাবাই জনাওক, ভাৰতত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা, 6 লাখৰ ঘৰ অতিক্ৰম কৰিছে কৰোনা আক্ৰান্তৰ সংখ্যাই, 6,04,641 জন কৰোনাত আক্ৰান্ত হৈছে, আৰু বৰ্তমানলৈ কৰোনাই প্ৰাণ কাঢ়িছে 17,834 জনৰ, বিগত 24 ঘণ্টাতেই 434 জন লোকৰ মৃত্যু হৈছে, এদিনত 19,148 জন লোক আক্ৰান্ত কৰোনা। আৰু এটা খবৰ, দুপৰ শিৰোনামত সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। ৰাজ্যৰ কৃষিভূমি পুঁজিপতিক চমজাই দিয়াৰ এক ভয়ংকৰ ষড়যন্ত্ৰ ৰাজ্য চৰকাৰৰ। কেবিনেট সিদ্ধান্ত লৈ খিলঞ্জীয়াৰ কৃষিভূমি পুঁজিপতি বনিয়াৰ হাতত চমজাই দিয়াৰ এক আত্মঘাতী ষড়যন্ত্ৰত লিপ্ত হৈছে ৰাজ্য চৰকাৰ। কৰোনাই বিধ্বস্ত কৰা অৰ্থনীতি পুনৰ উদ্ধাৰৰ বাবে উদ্যোগীকৰণৰ নামত ৰাজ্যৰ কৃষিভূমি মুক্ত হস্তে পুঁজিপতি বনিয়াৰ হাতত গতাই দিবলৈ আগবাঢ়িছে ৰাজ্য চৰকাৰ। 29 জুনত অনুষ্ঠিত কেবিনেট বৈঠকত জাতি মাটি ভেটি ৰক্ষাৰ শ্লোগান দিয়া চৰকাৰখনে গ্ৰহণ কৰিছে সিদ্ধান্ত। কেবিনেটৰ সিদ্ধান্ত মৰ্মে কৃষিভূমিত উদ্যোগ স্থাপনৰ বাবে এতিয়াৰে পৰা নালাগে চৰকাৰৰ অনুমতি। ছেল্ফ ডিক্লেৰেশ্যনৰ জৰিয়তে যিকোনো লোকে কৃষিভূমি স্থাপন কৰিব পাৰিব ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ। কেৱল উদ্যোগ বিভাগক এখন আবেদন দিয়ে যিকোনো লোকে কৃষিভূমিত উদ্যোগ স্থাপন কৰিব পাৰিব। 3 বছৰলৈ নালাগে কোনো অনুমতি, কোনো অনুজ্ঞাপত্ৰ। ইয়াৰ বাবে কৃষিভূমিক উদ্যোগিক ভূমিলৈ ৰূপান্তৰ কৰাৰ বাবেও নালাগে কোনো ধৰণৰ অনুমতি। এই সিদ্ধান্তক ঐতিহাসিক সিদ্ধান্ত আখ্যা দি চৰকাৰে দৰিদ্ৰ, উপান্ত আৰু আৰ্থিকভাৱে পিছপৰা কৃষক ৰাইজলৈ মাতি আনিছে অশনি সংকেত।
ইয়ার জৰিয়তে পুঁজিপতি বনিয়া আৰু লাভপুৰ একাংশ ব্যৱসায়ীয়ে অসমৰ কৃষিভূমি দখল কৰাৰ পথ সুগম হৈ পৰিল। আমি সংযুক্ত হৈছোঁ ডিব্ৰুগড়ৰ পৰা লুৰিজ্যোতি গগৈ আছো সাধাৰণ সম্পাদক। তেওঁলোকে ইতিমধ্যে আজি প্ৰতিবাদী কাৰ্যসূচী পালন কৰাৰ কথা ব্যক্ত কৰিছে। পূৰ্বতেই লুৰিজ্যোতি ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ। আৰু ইতিমধ্যে যিহেতু ৰাজ্য চৰকাৰে যেনেধৰণে পুঁজিপতিক চমচাই দিয়াৰ ভয়ংকৰ ষড়যন্ত্ৰ লৈছে ৰাজ্য কৃষিভূমি, আজি আপোনালোকে সদৌ অসম ভিত্তিত যিহেতু আজি প্ৰতিবাদ সাব্যস্ত কৰিব গুৱাহাটীৰ বাহিৰে, গতিকে কেতিয়াৰ পৰা আৰম্ভ হ'ব প্ৰতিবাদী কাৰ্যসূচী আপোনাৰ পৰা আমি অধিক জানিব বিচাৰিছোঁ। কি স্থিতি গ্ৰহণ কৰিব এতিয়া আছোৱে? আজিৰ পৰাই প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ হৈছে আৰু এই সিদ্ধান্ত খিলঞ্জীয়া বিৰোধী সিদ্ধান্ত, এই কথাটো স্পষ্ট। আৰু তেওঁলোকে যিটো ঐতিহাসিক সিদ্ধান্ত লোৱা বুলি কৈছে, এইটো আচলতে আত্মঘাতী সিদ্ধান্ত। খিলঞ্জীয়া মানুহৰ কৃষিভূমি উদ্যোগিক খণ্ডলৈ তেওঁলোকে হস্তান্তৰ কৰাৰ যিটো এটা সহজ উপায় তেওঁলোকে দি দিলে। এটা সময়ত চৰকাৰৰ পৰা অনুমোদন লাগিছিল ৰেভিনিউ ডিপাৰ্টমেণ্টৰ পৰা আৰু যথেষ্ট জটিল আছিল। এতিয়া তেওঁলোকে সৰল কৰি এখন কেৱল মাত্ৰ ছেল্ফ ডিক্লেৰেশ্যন, এখন এফিডেফিট জমা দিয়ে তেওঁলোকে এই মাটি বিভিন্ন ধৰণৰ ঔদ্যোগিক কাম কাজত ব্যৱহাৰ কৰিবৰ কাৰণে বহিৰাগত বনিয়াৰ হাতত অৰ্পণ কৰিবলৈ ওলাইছে। কৰোণাৰ সময়ত ভাগি পৰা অৰ্থনীতি উদ্ধাৰ কৰিবলৈ তেওঁলোকে যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে, এইদৰে হাস্য কৰে, অদূৰদৰ্শী, আৰু তেওঁলোকৰ যিটো মানে বহিৰাগত বনিয়া প্ৰীতি এইটো স্পষ্ট ৰূপত প্ৰমাণ হৈছে। জাতি মাটি ভেটিৰ শ্লোগান কেৱল মাত্ৰ তেওঁলোকৰ বিভিন্ন স্তৰত বিভিন্ন পৰ্যায়ত কেৱল মাত্ৰ তেওঁলোকৰ সভা সমিতিসমূহৰ তেওঁলোকৰ বক্তব্য আৰু শ্লোগানহে মাত্ৰ, কোনো ধৰণৰ আন্তৰিকতা জাতীয় জীৱনৰ প্ৰতি। আৰু যিসকল এই কৰোণাৰ সময়ত যিসকলে তেওঁলোকৰ চাকৰি বাকৰি হেৰুৱাইছে, সেইসকলক লৈ যিটো এটা কম্প্ৰিহেনচিভ এটা এমপ্লয়মেণ্ট পলিচি লাগিছিল, সেই পলিচি তেওঁলোকৰ নাই। কৃষি অৰ্থনীতি কেনেকৈ শক্তিশালী কৰিব, আমাৰ স্বাৱলম্বী হোৱাৰ যিটো কথা, আমাৰ বিভিন্ন জাতি জনগোষ্ঠী খিলঞ্জীয়া মানুহৰ স্বাৱলম্বী ভৱিষ্যতৰ যিবোৰ বিষয়, এই বিষয়সমূহত তেওঁলোকৰ কোনো পৰিকল্পনা নাই। কোনো ধৰণৰ পৰিকল্পনা নকৰি তেওঁলোকে বনিয়াৰ হাতত এই কাম অৰ্পণ কৰি তেওঁলোকক আমাৰ অৰ্থনীতিৰ ভেটি কুশীগত কৰিবৰ কাৰণে বাট মুকলি কৰি দিছে। যি সময়ত আমাৰ বানে গৰকা এখন অসমৰ বান গৰাখহনীয়া আক্ৰান্ত হোৱা মানুহৰ ওচৰত তেওঁলোকৰ মাটি নাই, তেওঁলোকৰ পত্তা নাই, বিভিন্ন সময়ত খিলঞ্জীয়া মানুহৰ হাতৰ পৰা গৰাখহনীয়াই মাটি কাঢ়ি লৈ গৈছে। বিভিন্ন প্ৰান্তত অসমত এতিয়াও ভূমিহীন মানুহ, খিলঞ্জীয়া মানুহে বসবাস কৰিব লগা হৈছে বিভিন্ন প্ৰান্তত। তিনিচুকীয়া জিলাৰ কৰ্দৈগুৰি, তিনিচুকীয়া জিলাৰ ঢলাৰ শান্তিপুৰৰ ওচৰৰ এই অঞ্চল, এনেকুৱা অফুৰন্ত উদাহৰণ ইয়াত আছে। গতিকে এই গোটেই কথা বতৰাবোৰ চৰকাৰে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰাকৈ, তেওঁলোকে এটা সময়ত কৈছিল যে খিলঞ্জীয়া মানুহৰ হাতত ভূমিৰ সৰ্বস্বত্ব তেওঁলোকে সুৰক্ষিত কৰিব, ভূমিৰ অধিকাৰ সুৰক্ষিত কৰিব। ব্ৰহ্ম সমিতি এখন বনাই দিছিল, ব্ৰহ্ম সমিতিয়ে বিভিন্ন ধৰণৰ পৰামৰ্শ দিছিল, এখন বহু দীঘলীয়া দিন তেওঁলোকে পেলাই ৰাখিলে। অসম চুক্তিৰ 6 নম্বৰ দফাটো আমি ভূমি সম্পৰ্কীয় বিভিন্ন ধৰণৰ পৰামৰ্শ বুলি দিছিলোঁ, আৰু 15 দিনৰ ভিতৰত ইমপ্লিমেণ্ট কৰা অসম চুক্তিও তেওঁলোকে আজিলৈকে ৰাজহুৱা নকৰিলে, আজিলৈকে তেওঁলোকে গ্ৰহণ কৰাৰ গৃহমন্ত্ৰীয়ে ব্যৱস্থা নকৰিলে। অৰ্থাৎ এয়াই হ'ল দিল্লীৰ অসমৰ প্ৰতি আন্তৰিকতা আৰু অসম চৰকাৰৰ খিলঞ্জীয়া প্ৰীতিৰ তেওঁলোকৰ চূড়ান্ত নিদৰ্শন। গতিকে এই কথা বতৰাবোৰৰ যোগেদি খিলঞ্জীয়া বিৰোধী যে এখন চৰকাৰ আৰু তেওঁলোকে খিলঞ্জীয়া মানুহৰ ভৱিষ্যত অন্ধকাৰ দিশলৈ নিক্ষেপ কৰি পুঁজিপতি বনিয়াৰ হাতত অসমৰ অৰ্থনীতি এৰি দিবৰ কাৰণে, তেওঁলোকে কুশীগত কৰিবৰ কাৰণে তেওঁলোকে বাট মুকলি কৰি দিছে, এই কথা স্পষ্টৰূপে প্ৰমাণ কৰিছে। গতিকে আমি ছাত্ৰ সন্থাই চৰকাৰক সকীয়াই দিব খুজিছোঁ, এই যিটো কেবিনেটৰ সিদ্ধান্ত, অনতি বিলম্বে এই সিদ্ধান্ত বাতিল কৰিব লাগে, আৰু যদিহে এই সিদ্ধান্ত বাতিল নকৰে তেতিয়াহ'লে আগন্তুক দিনত চৰকাৰ ভয়ংকৰ পৰিণামৰ সন্মুখীন হ'ব আৰু অসমৰ ৰাইজৰ উদ্যোগত চাৰিওফালে গণ আন্দোলন, গণ বিক্ষোভৰ সন্মুখীন হ'ব চৰকাৰ। নিশ্চয়কৈ। আৰু 2019 বৰ্ষৰ ডিচেম্বৰ তেওঁলোকে কেবিনেটৰ কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছিল, খিলঞ্জীয়াৰ মাটি ৰক্ষাৰ বাবে সেই আঁচনি লোৱা হৈছিল, প্ৰস্তাৱ লোৱা হৈছিল, কিন্তু সকলো ফুটুকাৰ ফেনতহে যেন পৰিণত হৈছে। আৰু বৰ্তমান যিহেতু দেখিবলৈ পোৱা গৈছে যে পানীৰ দৰত কৃষকৰ পৰা মাটি ক্ৰয় কৰিব বনিয়াই, গতিকে এই ক্ষেত্ৰত আচলতে যদি জনসাধাৰণ সজাগ নহয়, আৰু বিশেষকৈ দেখিবলৈ পোৱা যায় লুৰিজ্যোতি ডাঙৰীয়া, আপুনি হয়তো জানে যে কৃষকসকল যথেষ্ট পৰিমাণে তেওঁলোক নিৰক্ষৰো থাকে, গতিকে যিসমূহ আঁচনি তেওঁলোকে আচলতে বুজিয়ে নাপায় বা তেওঁলোকে নাজানে যে তেওঁৰ মাতকৰ মাটিৰ দৰ দম কেনেদৰে কৰিব লাগে বা কেনেদৰে বিক্ৰী কৰিব লাগে, গতিকে সেই সন্দৰ্ভত যদি সচেতন নহয় তেতিয়াহ'লে অতি শীঘ্ৰেই হয়তো অসমতে অঘৰি হ'ব এইসকল কৃষক। নিশ্চয় মানুহ সজাগ হ'ব লাগিব আৰু তাৰ লগে লগে এই ক্ষেত্ৰত
চৰকাৰৰ এই যিটো তেওঁলোকৰ হঠকাৰী সিদ্ধান্ত আত্মঘাতী তেওঁলোকৰ যি কাম কাজ এইটো তেওঁলোকে বন্ধ কৰিব লাগিব। চক এতিয়া ইতিমধ্যে অসমৰ ভূমি এতিয়া বহিৰাগত বনিয়াৰ হাতলৈ ইতিমধ্যে বহু পৰিমাণে গুচি গৈছে। কোনো ধৰণৰ শক্তিশালী ভূমি নীতি নথকাৰ কাৰণে আও পুৰণি ব্ৰিটিছৰ দিনৰ ভূমি নীতি চৰকাৰৰ ফালৰ পৰা ভূমিৰ অধিকাৰ সুৰক্ষিত কৰিবৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা বা কোনো ধৰণৰ ৰক্ষা কবচ তৈয়াৰ নকৰাৰ কাৰণে এই এনেকুৱা ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে। চৰকাৰে নিৰ্বাচনৰ আগত বহু ধৰণৰ প্ৰতিশ্ৰুতি দিলে ভূমিৰ অধিকাৰ সুৰক্ষিত কৰিব, খিলঞ্জীয়া মানুহক ভূমিৰ পট্টা দিব, পট্টাহীন মানুহক তেওঁলোকক পট্টা দিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব, আৰু কোনো কাৰণতে আমাৰ মাটি কোনো কাৰণতে বহিৰাগত বনিয়া বহুজাতিক কোম্পানী আমাৰ পৰা লৈ যাব নোৱাৰিব, তাৰ কাৰণে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিব, আইন প্ৰণয়ন কৰিব বুলি ৰাইজক আভুৱা ভাৰি চৰকাৰে এতিয়া মাটিক মুকলিমূৰীয়াকৈ দি দিবৰ কাৰণে অতি সহজ উপায়েৰে বহুজাতিক কোম্পানীয়ে হওক বা বহিৰাগত বনিয়াৰ হাতত অৰ্পণ কৰিবৰ কাৰণে চৰকাৰে নিজে তেওঁলোকে কৰোণাৰ এই দুৰ্যোগৰ সময়ত তেওঁলোকে ষড়যন্ত্ৰ ৰচনা কৰিছে। গতিকে তেওঁলোকৰ এই ষড়যন্ত্ৰ বাতিল হ'ব লাগিব। তাৰ লগে লগে একে সময়তে মই অসমৰ জনতাকো মই সজাগ সচেতন হৈ আগবাঢ়ি আহিবৰ কাৰণে আহ্বান জনাইছোঁ, আৰু সকলো ৰাইজক বিশেষকৈ আমাৰ কৃষি নিৰ্ভৰ জনতাক এনেকুৱা ধৰণৰ হঠকাৰী আত্মঘাতী সিদ্ধান্তৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হৈ প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণেও মই আহ্বান জনাইছোঁ। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ লুইনজ্যোতি গগৈয়াগৰীয়া। আৰু ইতিমধ্যে আছোৱে আজিৰ পৰা সমগ্ৰ অসমতে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। কেৱল গুৱাহাটী মহানগৰ যিহেতু লকডাউন অব্যাহত আছে তাৰ বাবে গুৱাহাটীত হোৱা নাই, কিন্তু ইতিমধ্যে আমি জনাওঁ যে ৰাজ্যৰ যিহেতু কৃষিভূমি বৰ্তমান পুঁজিপতিক চমজাই দিয়াৰ যি ষড়যন্ত্ৰ বৰ্তমান লিপ্ত হৈছে, ৰাজ্য চৰকাৰ তাক কঠোৰ ভাষাৰে গৰিহণা দিছে আছোৱে। আৰু ইতিমধ্যে প্ৰতিবাদ আজিৰ পৰা সাব্যস্ত কৰা হৈছে। আৰু ইতিমধ্যে জনাইছোঁ যে যদি কৃষকসকল নিজে সচেতন নহয় তেনেহ'লে অতি শীঘ্ৰে হয়তো কৃষকৰ যি অতি কষ্ট উপাৰ্জিত যি ফচল অৰ্থাৎ পথাৰ অতি শীঘ্ৰেই বনিয়াৰ হাতলৈ যোৱাৰ সম্ভাৱনা। আমি জনাওঁ কি হ'ব চৰকাৰৰ কেবিনেট সিদ্ধান্তৰ ফলত, পানীৰ দৰত কৃষিভূমি কিনি ল'ব পাৰিব পুঁজিপতিয়ে, লগতে খিলঞ্জীয়া ভূমিৰ অধিকাৰ সম্পূৰ্ণ নাইকিয়া হ'ব পাৰে, ঘৰতে অঘৰি হ'ব পাৰে, খিলঞ্জীয়া লেণ্ড প্ৰিমিয়াম দিব নালাগে য'ত উদ্যোগীসকলে ৰাজহ হেৰুৱাব চৰকাৰে, আৰু যিকোনো প্ৰকাৰৰ মাটিয়ে উদ্যোগীকৰণৰ নামত কিনিব পাৰিব, য'ত খেতি মাটি থাকিব, বস্তি মাটি, বাৰী, সকলো ধৰণৰ মাটি কিনিব পাৰিব, কৃষিভূমি উদ্যোগিক ভূমি হ'লে বৃদ্ধি হ'ব পাৰে মাটিৰ খাজনা, আৰু খাজনা বৃদ্ধি হ'লে ৰামটাঙোন পৰিব সৰ্বসাধাৰণৰ মূৰত। এনেধৰণৰ ক্ষতিৰ সন্মুখীন হ'ব লাগিব খেতিয়কসকল অৰ্থাৎ অসমৰ সৰ্বসাধাৰণ জনতা। কেবিনেট সিদ্ধান্তৰ এই যি হঠকাৰী সিদ্ধান্ত গ্ৰহণ কৰিছে তাক লৈ এতিয়া বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আছুৱে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে। লগতে আমি জনাওঁ যে জ্যেষ্ঠ অধিবক্তাসকলেও প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। তেওঁলোকে জনাইছে যে চৰকাৰৰ যি এই সিদ্ধান্ত তাত যথেষ্ট ক্ষতিগ্ৰস্ত হ'ব কৃষকসকল, বিশেষকৈ খেতিয়কসকল। পানীৰ দৰত তেওঁলোকৰ কৃষিভূমি পুঁজিপতিয়ে কিনি ল'ব পাৰিব, খিলঞ্জীয়া ভূমিৰ অধিকাৰ সম্পূৰ্ণ নাইকিয়া হ'ব, ঘৰতে উভৰি হ'ব খিলঞ্জীয়া, লেণ্ড প্ৰিমিয়াম দিব নালাগে উদ্যোগীসকলে, যাৰ ফলত বৃহৎ পৰিমাণৰ ৰাজহ কিন্তু ৰাজ্য চৰকাৰে হেৰুৱাব, যিকোনো প্ৰকাৰৰ মাটিয়ে উদ্যোগীকৰণৰ নামত কিনিব পাৰিব য'ত খেতি মাটি থাকিব, বস্তি মাটি থাকিব অৰ্থাৎ বস্তি এলেকাও তেওঁলোকে কিনি ল'ব পাৰে, বাৰী, সকলো ধৰণৰ মাটি কিনিব পাৰিব, কৃষিভূমি উদ্যোগিক ভূমি হ'লে মাটিৰ খাজনা বৃদ্ধি হ'ব, আৰু খাজনা বৃদ্ধি হ'লেই সাধাৰণ জনতাৰ মূৰত পৰিব ৰামটাঙোন। আৰু এতিয়া চাওঁ হওক চৰকাৰৰ নতুন এই ভূমি নীতি সন্দৰ্ভত বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া। এতিয়াৰ নতুন কেবিনেট সিদ্ধান্তই সেই সময়ৰ সেই কেবিনেট সিদ্ধান্ত যে অসমবাসীক প্ৰতাৰণা কৰি কা আন্দোলনৰ পৰা তেওঁলোকৰ মন আঁতৰাই নিবলৈ তেখেতসকলক সেই সময়ত কৰি থকা আন্দোলনৰ গতি স্তিমিত কৰিবলৈ লোৱা এটা চলনাময়ী সিদ্ধান্ত আছিল, আজি তাক পুনৰবাৰ প্ৰতীয়মান কৰিছে। আৰু ইতিপূৰ্বে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ মাটিসমূহ উদ্যোগীকৰণৰ বাবে মাটি বুলি চৰকাৰে ঘোষণা কৰিছিল। এতিয়া পূৰ্বৰ যি নীতি সেই নীতি অনুসৰি খেতি মাটি উদ্যোগিক ক্ষেত্ৰলৈ পৰিৱৰ্তন কৰাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া সৰলীকৰণ কৰি কোনো ধৰণৰ অনুমতি নোহোৱাকৈ যিকোনো স্থানতে যিকোনো শ্ৰেণীৰ মাটিতেই উদ্যোগীকৰণ কৰিলে চৰকাৰে তাৰ বাবে অনুমতি প্ৰদান কৰিব বুলি এখন অধ্যাদেশ জাৰি কৰিছে। আৰু ইয়াৰ ফলত অসমৰ গ্ৰাম্য অৰ্থনীতি অসমৰ কৃষক ৰাজ্যৰ ওপৰত এটা মাধমাৰ সোধোৱাৰ ব্যৱস্থা কৰা হৈছে, আৰু উদ্যোগীকৰণৰ নামত বাহিৰৰ বনিয়াসকলে আমাৰ চহা কৃষকসকলক তেখেতসকলৰ যি পৈতৃক ভূমিৰ অধিকাৰ সেই পৈতৃক ভূমিৰ অধিকাৰৰ পৰা বঞ্চিত।
রাজ্য কেবিনেটর শেহতীয়া কৃষিভূমির উদ্যোগ স্থাপনের প্রক্রিয়াটি অতি সহজ করে তোলার সিদ্ধান্ত তীব্র বিরোধিতা করেছে প্রদেশ কংগ্রেস কমিটিয়ে। সরকারের সিদ্ধান্ত বিরোধী কৃষক বিরোধী বিরোধী আখ্যা দিয়েছে রিপুণ বরাই। কৃষিভূমি পুঁজিপতির হাতত গতাই দিয়া সিদ্ধান্ত কোনো কারণতেই গ্রহণ নকরে বলে হুঙ্কার রিপুণ বরার। উদ্যোগ প্রতিষ্ঠা করবর কারণে যে নতুন উদ্যোগ নীতি অধ্যাদেশ যুগে যেটু ঘোষণা করিলে ইয়ার যুগেদি জাতি মাতি ভেটি সর্বকালের বাবে কবর দিয়া হয়। ইয়ার যুগেদি জাতি মাতি ভেটি সর্বকালের বাবে কবর দিয়া হয়। আপনাদের সকলে জানে যে যদি কোনোবা বৃহৎ উদ্যোগ প্রতিষ্ঠা হয় সেই বৃহৎ উদ্যোগ প্রতিষ্ঠার বাবে সরকারের অনুমতি পার আগতে কেবাটাও প্রক্রিয়া করব লাগে, লোকাল অথরিটির পর নো অবজেকশন লাগে, মিউনিসিপালিটির নো অবজেকশন লাগে, এনভাইরনমেন্টর নো অবজেকশন লাগে, পলিউশন বোর্ডর নো অবজেকশন লাগে, ফরেস্ট ক্লিয়ারেন্স লাগে, এই গোটেইবিল এনেকা বিভিন্ন প্রক্রিয়ার মাজেদি একটা উদ্যোগ প্রতিষ্ঠা হয়। কিন্তু এতিয়া যেটু উদ্যোগ নীতি সিদিন চন্দ্রমোহন পাটোয়ারী দেবে কেবিনেট সিদ্ধান্তর মর্মে অধ্যাদেশ জারি করে যেটু উদ্যোগ নীতি ঘোষণা করেছে এই আত্মঘাতী। কি কারণে আত্মঘাতী? ইয়াক কোনো অনুমতির প্রয়োজন নাই, কোনো সেউজ সংকটের প্রয়োজন নাই, কোনো নো অবজেকশনের প্রয়োজন নাই। যিকোনো পুঁজিপতি উদ্যোগপতিয়ে যত ইচ্ছা করে ততেই উদ্যোগ প্রতিষ্ঠা করব পারিব। তিনি বছরের কারণে কোনো ধরনের সেউজ সংকট অনুমতির কোনো প্রয়োজন নাই। যদি এইটো হয় তাহলে আপনাদের নিজে ভাব যে আমার অবস্থা ভবিষ্যতে কি। এই প্রস্তাবিত অধ্যাদেশ খিলঞ্জিয়ার লগত সম্পূর্ণ একটা প্রবঞ্চনা আর আমার নেতা সকল কি মুচলিয়া সেইটে প্রমাণ করে। 21 ডিসেম্বর 2019 কা আন্দোলন চলি থাকার অবস্থা অসম ক্যাবিনেটে নির্ণয় ললে যে ভূমি হস্তান্তর হব কেবল খিলঞ্জিয়া বাবদ আর এই সন্দর্ভত এখন আইন আনিব আগন্তুক বিধানসভা অধিবেশন, যত এনেকুৱা এখন আইন আনিব যত খিলঞ্জিয়ার মাজত ভূমি হস্তান্তর হব পাৰিব আর বাহিরা মানুষ কোনো করব ক্রয় করব নয়। আর এই অনাউন্সমেন্ট করেছিল স্বয়ং ডক্টর হিমন্ত বিশ্ব শর্মা এনেকুৱা যাঠি দি চকু পকাই যেন কথাখিনি কয় তেনেকে কৈছিল যেন শিলর কথাখিনি যেন শিলর রেখায়। এতিয়া গোপনভাবে চুরর নিচিনাকে টুইটারত এটা জানাই দিছে যে চন্দ্রমোহন পাটোয়ারী ডাঙরিয়ায় যে এইখন তেওঁলোকে যে ভূমি ইয়াত এটা সকলে ইন্ডাস্ট্রি নামক উদ্যোগ স্থাপন করার নামত মানে ইন্ডাস্ট্রি লোক তারমানে নিজে আর নিজে সেলফ সার্টিফিকেশন তারমানে ইয়াত গুরুত্ব কথা দুটা আছে। আগের দিনত কি আসলে বর্তমান যে পরিস্থিতি আছে তাত যোনটো কৃষি ভূমি আছে অনা কৃষি ব্যবস্থার কারণে বা অনা কৃষি ইউজর কারণে নন এগ্রিকালচার ইউজর কারণে কিন্তু পারমিশন নাই। এইটো এটা সম্পূর্ণ অসমখন এখন মুকলি বাজার করে দিব। এটা কোনো মানুষ বাহিরের পর আহি পেলে যিকোনো ধরনের কৃষি ভূমি ক্রয় করব পারিব। আর সরকারের সিদ্ধান্ত কৃষক বিরোধী নহয় বলে মন্তব্য বিজেপি নেতা সুভাষ দত্তর। ক্ষুদ্র আর মজলিয়া উদ্যোগের বাবেহে নীতি প্রযোজ্য হব যার বাবে কম পরিমাণের ভূমিহে ব্যবহার হব। বহিরাজ্যের পর ঘুরে অহা যুবকর সংস্থাপনের বাবেহে সরকারে লৈছে এই পদক্ষেপ। এইখন সরকার যেনেকৈ অসমৰ কৃষক রাইজর স্বার্থত এইখন সরকার যেনেকৈ কাম করেছে ঠিক তেনেকে অসমত উদ্যোগ প্রতিষ্ঠানবিলাক স্থাপন করার কারণে আমার সরকারখানে কিন্তু সমানে চেষ্টা করেছে। আর এই এমেন্ডমেন্টটা বৃহৎ উদ্যোগের কারণে নহয়, এটা হেভি ইন্ডাস্ট্রির কারণে নহয়। এই এমেন্ডমেন্টটা হয়েছে বা এই যে এডমিনিষ্ট্রেটিভ রিফর্ম হয়েছে এই MSME কারণে, এই ক্ষুদ্র আর মজলীয় উদ্যোগের কারণে। আর রাইজর আগত এই কথা বতরাবিলাক লৈ বিভ্রান্তি সৃষ্টি করব নাপায় নয়। কারণ এতিয়া যদি ইয়াত ক্ষুদ্র আর মজলীয় উদ্যোগ যদি স্থাপন নহয় এই আমার যুবক যুবতী সকলে কত সংস্থাপন পাব? আজি কেরালার পর যা ঘুরে আছে তামিলনাড়ু সময় আছে দুপুর শিরোনামার পর বিদায় লওয়ার। নমস্কার।